সেই ইমান দূৰলৈ নাযাওঁ। বিশ্ব স্বাস্থ্য সংস্থাৰ কথাটো যদিও বৈজ্ঞানিক সন্মত হয় আমাৰ ইমান সম্ভৱ নহয়, আমি বাগিচাত কাম কৰি থাকোঁ, আমি দহ মিনিটৰ মূৰে মূৰে হাত ধোৱাটো আমাৰ কাৰণে গ্ৰহণযোগ্য নহয়। কিন্তু তাতকৈ আমি কি কৰিব পাৰোঁ, আমি যেতিয়া কিবা এটা বস্তু সেৱন কৰিম, কিবা এটা বস্তু যেতিয়া খাম, তেতিয়া আমি কি কৰিব লাগিব, আমি খোৱাৰ আগতে আমি হাত ধোওঁ। বিগত দিনসমূহত আমি ভাত খোৱাৰ আগত বাৰটা বজাত যেতিয়া আপোনালোকে ভাত খাব, ভাত খোৱাৰ আগত কি কৰোঁ, আমি হাতটো ধোওঁ, চবেই ধোওঁ, কিন্তু আমি আগতে চাবোনেৰে হাতটো নুধুইছিলোঁ। বা আমাৰ এটা হাত ধোৱাৰ প্ৰক্ৰিয়া এটা আছে কি, বিশেষকৈ মৌ বাগানৰ ল'ৰা, আমাৰ এটা অভ্যাস এটা পৰিণত হৈ গৈছে কি, আমাৰ মানে সময়টো কম হোৱাৰ কাৰণে, কামতে আমি ব্যস্ত থকাৰ কাৰণে কি, আমি পটককৈ পানীত হাতটো তিয়াওঁ, তিয়াই মেলি ভাতটো খাব লাগে, এইটো হাতটো তিয়াহে হয়। কিন্তু আমি কওঁ যে আমি হাত ধুই পিনে খালোঁ, আচলতে হাত ধুব হ'লে আমি হাতটো ভালকৈ এনেকুৱা ধৰণে কৰিব লাগিব, তাৰপাছত এনেকুৱা ধৰণে আমাৰ আঙুলিত যিখিনি মইল থাকে এইটো গুচাব লাগিব, তাৰপাছত নখেৰে আমি এনেকুৱা ঘঁহিব লাগিব, তাৰপাছত আমাৰ এই বেক চাইডে যিটো আছে এই ছালডোখৰত ইয়াতো আমি এনেকুৱা ধৰণে ঘঁহিব লাগিব, তাৰপাছতে সম্পূৰ্ণ হাত ধোৱা হয়। আচলতে আমি হাত ধোৱাৰ বাহানত হাতটো তিয়া হয়, আচলতে হাতটো তিয়াই দিওঁ আৰু খানাটো খাই দিওঁ। তো যিহেতু এনেকুৱা ধৰণে বেমাৰ আহিছে, যিটো বেমাৰে দূৰ কৰিছে, তাৰ লগতে কেনেবাকৈ আমাৰ বাগিচা অঞ্চল যদি পাই যায়, আমাৰো মানুহ বহুত মৰিব, তাৰ লগে লগে আমি আমাৰ জীৱন আমি বেছি দিনলৈকে নিব নোৱাৰিম, বা আমি কাম কৰি খাব নোৱাৰিম, সেইটো কাৰণে আমি সচেতনতা লোৱাৰ দৰকাৰ আছে। তো মই ভাবোঁ, অনুৰোধ কৰিম আপোনালোকক পৰাপক্ষে, আপোনালোকে এইকেইদিনত ঘৰৰ পৰা ওলাই আহোঁতে চাবোনৰ টুকুৰা এটা সৰু মৰু আপোনালোকে মানে পলিথিনত যদি বন্ধি অনাৰ ব্যৱস্থা কৰে, আৰু বাৰটা বজাত ভাত খোৱাৰ আগত যদি আমি চাবোনেৰে ভালকৈ হাতটো ধুওঁ, তাৰপাছত যদি আমি ভাতটো গ্ৰহণ কৰোঁ বা আমাৰ হাতটো গ্ৰহণ কৰোঁ, তেতিয়া বেমাৰৰ পৰা আমি হাত পাৰিব পাৰোঁ। তাৰ লগে লগে এটা বস্তু কৰিব লাগে কি, আমি যেতিয়া বাগান ছুটি হোৱাৰ পাছত ঘৰ যাওঁ, ঘৰ যোৱাৰ পাছত আমি বিশেষকৈ কি হয়, বাগিচা অঞ্চলত কাম কৰা আমাৰ মানুহখিনি এটা প্ৰৱণতা আছে, বা আমি কেতিয়াবা বহুত মানুহে কোনোবাই খৰি লৈ যায়, কোনোবাই মানে শাক বুটলি লৈ যায়, লৈ যোৱাৰ পাছত কি কৰোঁ, আমি প্ৰথমে আমি টোপাটো বা আমাৰ সেই বস্তু যিখিনি আমি গোটাই মেলি আনিছোঁ ভিতৰত থৈ আহোঁ, থৈ আহি পিনে ধুনীয়াকৈ ভৰি হাত ধোওঁ, তাৰপাছত আৰু এবাৰ ঘৰ সোমাওঁ। তো সেই বস্তুটো যাতে আমি ভুলটো কৰিব নালাগে, আমি এটা কথা স্পষ্ট হ'ব লাগে যে আমি বাহিৰৰ পৰা যিহেতু যাম, প্ৰথমে আমি ভৰি হাত ধোৱাৰ কামটোহে কৰিম, তাৰ পাছতে আমি ঘৰত সোমাম। আমি এনেকুৱা কৰিব নালাগে যে ফটককৈ টোপাৰটো থৈ দিলোঁ বা বেগটো থৈ দিলোঁ ভিতৰত, তাৰপাছত আহি পিনে আমি ভৰি হাতটো ধুওঁ, ভৰি হাতটো ধুই পিনে বা গাটো ধুই পিনে আমি থাকিম, সেইটো নহয়। প্ৰথমে আমি ঘৰ সোমোৱাৰ আগতে আমি ভৰি হাত ধোৱাৰ ব্যৱস্থা কৰিব লাগিব, আমি গা পা ধোৱাৰ ব্যৱস্থা কৰিব লাগিব, পৰিষ্কাৰ পৰিচ্ছন্নতা হোৱাৰ ব্যৱস্থা কৰিব লাগিব, তাৰপাছত আমি ভিতৰত ধোৱাৰ ব্যৱস্থা কৰিব লাগিব। আৰু আপোনালোকৰ ল'ৰা ছোৱালীখিনি বা আমাৰ ল'ৰা ছোৱালীখিনি খেলি আছে, স্কুলো বন্ধ দি দিছে, তো তেওঁলোকক এই কথাটো আমি ৰাখিব।